হয় আজি চাৰি বহাগ অসমীয়া ৰঙালী বিহুৰ যি পৰম্পৰা এই পৰম্পৰাত সাত বিহুৰ গুৰুত্ব যথেষ্ট আছে প্ৰথম দিনা অনুষ্ঠিত কৰা হয় গৰু বিহু দ্বিতীয় দিনা পালন কৰা হয় মানুহৰ বিহু আৰু তৃতীয় দিনা পালন কৰা হয় গোসাই বিহু তাৰ পাছত পালন কৰা হয় তাঁতৰ শালৰ বিহু ইতিমধ্যে ইয়াত মই উপস্থিত আছোঁ মিলনপুৰৰ এখন গাঁৱত আৰু এই গাঁওখনত বৰ্তমান পৰম্পৰা ৰক্ষা কৰি যি তাঁতৰ শালৰ বিহু পালন কৰা দেখা গৈছে মই কেমেৰা পাৰ্চনক দৃশ্যসমূহ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ শিপিনীসকল যথেষ্ট উৎসাহিত আৰু শিপিনীসকলে এনেধৰণৰ এটি সুন্দৰ পৰিৱেশৰ মাজেৰে তেখেতসকলে যি তাঁতশালৰ বিহু পালন কৰিছে আৰু দেখা গৈছে যে অসমীয়াৰ যি পৰম্পৰা এই পৰম্পৰা ৰক্ষা কৰি তাঁতশালৰ বা তাঁতশালৰ গামোচা বিহুৱান দিয়াৰ পৰম্পৰা যঁতৰত যি সূতা মহুৰা ফুৰোৱাৰ যি ব্যৱস্থা এই ব্যৱস্থা সম্পূৰ্ণৰূপে আছে দেখা গৈছে যে মিলনপুৰৰ এই চুবুৰীটোত এনেধৰণৰ মহিলাসকল ব্যস্ত হৈ থাকে আৰু যি সময়ত এটা কথা ক'ব লাগিব যে চৰকাৰে হাতে বোৱা যি কাপোৰ সেই কাপোৰ প্ৰচলনৰ ব্যৱস্থা কৰিছে আৰু বিদেশী বা বাহিৰৰ পৰা অহা হেণ্ডমেড গামোচা আৰু চাদৰ মেখেলা প্ৰয়োগ কৰে কিন্তু পাৱাৰ লুমৰ যি ব্যৱস্থা সেই ব্যৱস্থা বন্ধ কৰাৰ পিছত এই বিহু যি নাঙল বিহুৰ পিছত তাঁতৰ শালৰ বিহুত যথেষ্ট গুৰুত্ব আহি পৰিছে মই শিপিনীসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আজি যিটো বিহু পালন কৰিছে কওকচোন অকণমান আজি আমি তাঁত বিহু পালন কৰা হৈছে আজি বহাগৰ 4 তাৰিখে তাঁত বিহু পালন কৰা হয় তাতে আমি গোটেইকেইজনী গোট খাই তাঁতৰ হেৰি ওচৰত বিহু মাৰিম বুলি আজি আহিছোঁ এটা কথা এটা কথা ক'ব লাগিব যে যি সময়ত চৰকাৰে পাৱাৰ লুমৰ গামোচাই হওক বা চাদৰ মেখেলাই বন্ধ কৰিছে কিন্তু আপোনালোকে যথেষ্ট কষ্ট কৰি এনেধৰণৰ ফুল বৈছে বা মানে তাঁতশালত কাপোৰ বৈছে কি ক'ব এই ক্ষেত্ৰত আমি বন্ধ কৰিছে যদিও হেৰি কৰি আমি নিজে বৈছোঁ জাতীয় আমাৰ সেইটো সংস্কৃতিটো আমি ৰক্ষাই কৈছোঁ যিমান পাৰোঁ আৰু সেইকাৰণে আমি নিজে বৈ পেলাই নিজে কাপোৰ পিন্ধোঁ এতিয়া আমি মেখেলা চাদৰ লগাইছোঁ আমি নিজে বৈ নিজে পিন্ধোঁ নিশ্চয় এটা কথা ক'ব নিশ্চয় এটা কথা ক'ব লাগিব যে তেওঁলোকে যি হাতে বোৱা তাঁতৰ শালত হাতে বোৱা যি চাদৰ মেখেলা গামোচা ইয়াৰ যথেষ্ট গুৰুত্ব আছে মই এখন ইয়াৰ গামোচা তেখেতসকলে তাঁতশালত বৈ উলিয়াইছিল আৰু আজি তাঁতৰ বিহুৰ দিনা তেওঁলোকে ইয়াৰ প্ৰদৰ্শন কৰা দেখা গৈছে আৰু এটা কথা ক'ব লাগিব যে চৰকাৰে যি সময়ত পাৱাৰ লুমৰ গামোচা বন্ধ কৰিছে আৰু তেখেতসকলে সেই পৰম্পৰা বা চৰকাৰক সমৰ্থন কৰি নিজেই বৈ উলিয়াইছে যি হাতে বোৱা তাঁতৰ শালত হাতে বোৱা যি চাদৰ মেখেলা গামোচা ইয়াৰ যথেষ্ট গুৰুত্ব আছে মই এখন ইয়াৰ গামোচা তেখেতসকলে তাঁতশালত বৈ উলিয়াইছিল আৰু আজি তাঁতৰ বিহুৰ দিনা তেওঁলোকে ইয়াৰ প্ৰদৰ্শন কৰা দেখা গৈছে আৰু এটা কথা ক'ব লাগিব যে চৰকাৰে যি সময়ত পাৱাৰ লুমৰ গামোচা বন্ধ কৰিছে আৰু তেখেতসকলে সেই পৰম্পৰা বা চৰকাৰক সমৰ্থন কৰি নিজেই বৈ উলিয়াইছে আৰু বিহুৱান দিয়া দেখা গৈছে এবাৰ বিহুৱান দিলে নাই বিহুৱান দিলে দিলা আৰু নিজে বৈ পেলাই দিছা নিজে বৈ দিছোঁ আৰু নিশ্চয় চেনেহীক বা চেনাইক গামোচা দিয়াৰ যি পৰম্পৰা সেয়া পৰম্পৰা অক্ষুণ্ণ আছে আৰু মই এগৰাকী বাইদেউ আছে যিহেতু তেখেতে ইয়াত মহুৰাত যঁতৰত ইয়াত ফুৰাই আছে মই কথা পাতিবলৈ চেষ্টা কৰিম বিহুৰ বতৰ আৰু আজি আপোনালোকে তাঁতৰ বিহু পালন কৰিছে কি ক'ব কি কৰিব মানে আমাৰতো এইটো আৰু পৰম্পৰাই তাঁত বোৱা আমি এতিয়া বিহুত আমি যি বয়োজ্যেষ্ঠ সেয়াকতো আমি দিবই লাগিব নিশ্চয় বয়োজ্যেষ্ঠসকলক সন্মান জনাবৰ বাবে যি গামোচা ইয়াৰ হাতে বোৱা গামোচাখন দিলে সকলোৰে আকৰ্ষণ বাঢ়ে আৰু দেখা গৈছে যে তাঁতশাল বৈ আছে আৰু এটি সুন্দৰ পৰিৱেশ আৰু সকলোৱে মিলি এনেধৰণৰ ফুল আৰু তেওঁলোকে তাঁত বোৱা দেখা গৈছে আৰু এই মুহূৰ্তত যদি পাৰি তেখেতসকলে
তাঁত বৈ বৈ এটি বিহু গাবলৈ ইচ্ছা কৰিছে। বিহুটো আনন্দ কৰাৰ দেখা গৈছে। আৰু এনেদৰেই তেখেতসকলে তাঁতৰ শালৰ বিহু পালন কৰিলে। আৰু তাঁতৰ শালৰ বিহুত যি গামোচা আৰু চাদৰ মেখেলা বৈ তেখেতসকলৰ প্ৰিয়জনক দিয়াৰ যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰিছে। আৰু তাঁতৰ শালৰ জৰিয়তে তাঁতৰ শালক সন্মান কৰা, তাঁতৰ শালত গামোচা দিয়া, তাঁতৰ শালৰ নাম গাই সেৱা জনোৱা, এই পৰম্পৰা অক্ষুণ্ণ আছে। আৰু তেজপুৰৰ মিলনপুৰৰ এই অঞ্চলতো এনেধৰণৰ তাঁতৰ শালৰ বিহু পালন কৰিছে। আৰু পালন কৰা দেখা গৈছে যে তেখেতসকলে এটি সুন্দৰ পৰিৱেশেৰে শিপিনীসকলে এনেধৰণৰ ব্যৱস্থা কৰিছে। আৰু শিপিনীক যি সন্মান কৰা চৰকাৰৰ ব্যৱস্থা আছে, আৰু সেই চৰকাৰেই আহ্বান মৰ্মেই তেখেতসকলে এনেধৰণৰ তাঁতৰ শালৰ বিহু পালন কৰি বহাগৰ যি পৰম্পৰা, এই পৰম্পৰা অক্ষুণ্ণ ৰাখিছে।